ভেকচিন লোৱাসকলক অমিক্ৰন ইমানকৈ আক্ৰমণ নকৰে। অসমত এতিয়া 60 লাখ মানুহে দ্বিতীয়টো ভেকচিন লোৱা নাই, সেইবাবে কালিৰ পৰা স্বাস্থ্য বিভাগে কালিৰ পৰা মিছন আৰম্ভ কৰি অহা 20 দিনৰ ভিতৰত সমাপ্ত কৰি এই প্ৰক্ৰিয়াটোক শেষ কৰিব পাৰোঁ। জীৱন আৰু জীৱিকা এই দুয়োটা চলি থকাৰ লগতে সাধাৰণ মানুহৰ উপাৰ্জন প্ৰতি যাতে কোনো ক্ষতি নহয় সেই দিশটো ৰাজ্য চৰকাৰে পৰ্যালোচনা কৰিব। নামৰূপত উপস্থিত হৈ এই মন্তব্য কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নামৰূপ সাৰ কাৰখানাৰ সম্পূৰ্ণ পৰিকাঠামো সম্পন্ন নামৰূপ চিকিৎসালয়খন দীৰ্ঘদিন ধৰি চিকিৎসকৰ অভাৱ তথা অন্যান্য সুবিধা উপলব্ধ নোহোৱাৰ বাবে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে তুলনামূলকভাৱে সীমিত সুবিধা লাভ কৰিছিল। কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে চিকিৎসালয়খনত উপস্থিত হৈ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ লগত সংযোগ হৈ 3,50,00,000 টকা বিনিয়োগ কৰি এখন অত্যাধুনিক চিকিৎসালয়লৈ ৰূপান্তৰিত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেশ্যনৰ এই চিকিৎসালয়খনত পূৰ্বতে সকলো সুবিধা উপলব্ধ আছিল আৰু নামৰূপ তথা ইয়াৰ পাৰ্শ্বৱৰ্তী বৃহত্তৰ অঞ্চলৰ ৰাইজৰ বাবে চিকিৎসা সেৱাৰ বাবে সকাহ আছিল। যদিও সাৰ কাৰখানাৰ অৱস্থা নিম্নগামী হোৱাৰ পাছত অৱধাৰিতভাৱে চিকিৎসালয়খনৰ অৱস্থাও নিম্নগামী হয়। চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ পৰা চিকিৎসালয়খনৰ পুনৰ নিৰ্মাণৰ কাম আৰম্ভ কৰা হ'ব। উল্লেখ্য যে VVFC চিকিৎসালয়ত মুখ্যমন্ত্ৰীগৰাকীয়ে সাৰ কৰ্তৃপক্ষ APL কৰ্তৃপক্ষৰ সৈতে আলোচনাত মিলিত হয় আৰু উক্ত আলোচনাত মুখ্যমন্ত্ৰীয়ে সাৰ কাৰখানাটোৰ শেহতীয়া পৰিস্থিতিৰ বুজ লয়। ইফালে সাংবাদিকৰ আগত সাৰ কাৰখানাৰ চতুৰ্থ গোটৰ সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰি কয় যে ৰাজ্য চৰকাৰে সাৰ কাৰখানাৰ চতুৰ্থ গোটৰ বাবে 26% অংশীদাৰিত্ব আগবঢ়াইছে আৰু কেন্দ্ৰীয় চৰকাৰেও এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰি আছে। আনহাতে অমিক্ৰণৰ বাবে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশনখনি অনুষ্ঠিত হ'বনে নাই সোধা প্ৰশ্নত তেওঁ কয় যে এই বিষয়টোলৈ জানুৱাৰী মাহৰ 15 তাৰিখলৈকে অপেক্ষা কৰিব লাগিব। যদি অমিক্ৰণৰ সংক্ৰমণ সংখ্যা বৃদ্ধি পাবলৈ ধৰে তেনে সংঘৰ অধিৱেশন কিছুদিনলৈ পিছুৱাই দিয়া হ'ব বুলি মন্তব্য প্ৰকাশ কৰে। মই আজি আমাৰ ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেশ্যন অৰ্থাৎ নামৰূপ সাৰ কাৰখানালৈ আহিছিলোঁ। আপোনালোকে জানে যে এই কাৰখানাটোক পুনৰ উজ্জীৱিত কৰাৰ কাৰণে ৰাজ্য চৰকাৰে অহৰ্নিশে প্ৰচেষ্টা চলাই আহিছে। যোৱা কেইদিনমান আগতে কেন্দ্ৰীয় চৰকাৰে ইয়ালৈ 100 কোটি টকা আগবঢ়াইছে যাতে নামৰূপ 3টো আমি উজ্জীৱিত কৰিব পাৰোঁ। নামৰূপ 4ৰ বাবেও ইতিমধ্যে অসম চৰকাৰে 26% মূলধন ব্যয় কৰিবলৈ আমি লোৱা সিদ্ধান্ত ভাৰত চৰকাৰক আমি জনাইছোঁ আৰু ভাৰত চৰকাৰেও খুব প্ৰচেষ্টা কৰি আছে যে নামৰূপ 4টো যাতে আমি কৰিব পাৰোঁ আৰু মই ভাল খবৰ এটাৰ বাবে অপেক্ষা কৰি আছোঁ। ইয়াৰ মাজতে আমাৰ নামৰূপ সাৰ কাৰখানা বুলিয়ে কৈছোঁ, VVCL বুলি নকৈ, ইয়াৰ যিখন হস্পিটেল আছে বহুত পুৰণা হস্পিটেল, অলপ ডিটৰিয়েট কৰিছে। NHMৰ লগত লগ লাগি এই হস্পিটেলখন আমি অলপ সজাই পৰাই তুলিব খুজিছোঁ যাতে আমাৰ নামৰূপৰ ফাৰ্টিলাইজাৰৰ এমপ্লয়িজখিনিজৰ লগতে ওচৰৰ যি গাঁৱৰ মানুহ আছে, বাগানৰ মানুহ আছে, তেওঁলোকো যাতে হস্পিটেলখনৰ পৰা উপকৃত হ'ব পাৰে। মই ভাবিছোঁ যে আমি ফেব্ৰুৱাৰী মাৰ্চ মাহৰ পৰা এই হস্পিটেলখন ৰিপেয়াৰিঙৰ কাম হাতত ল'ব পাৰিম আৰু চৰকাৰে তাৰ কাৰণে প্ৰায় 3.5 কোটি টকাৰ প্ৰাককলন এখনো প্ৰস্তুত কৰিছে আৰু মই সেই উদ্দেশ্যে ইয়াত আহিছিলোঁ আৰু মই ভাবোঁ যে এখন ভাল হস্পিটেল আমি দেখা পাম। বৰ্তমান মোৰ যিটো ধাৰণা, যোৱাকালি 450 কেছ আছিলে, আজি এই কেছে 600ৰ ওচৰা ওচৰি পাব বুলি মোক অলপ আগতে টেলিফোনত আমাৰ স্বাস্থ্য বিভাগৰ বিষয়াসকলে জনাইছে। 1000 হৈ যোৱাৰ লগে লগে কিছুমান ৰেষ্ট্ৰিকশ্যনটো আনিব লাগিব, কিন্তু আমাৰ মনত এইটোৱে ধাৰণা যে যিটো অমাইক্ৰন ভেৰিয়েণ্ট, সেই ভেৰিয়েণ্টটো কৰ্মজীৱী মানুহখিনিক ইমান এফেক্ট নকৰে যদিহে আমি ভেকচিন লৈ থওঁ। সেইকাৰণে এইবাৰ ষ্ট্ৰেটেজিটো হ'ব যে শিশুসকল ঘৰত থাকক কিন্তু কাম কৰা মানুহখিনি কাম কৰি থাকক, প্ৰভাইডেড তেওঁলোকে ভেকচিনটো সম্পূৰ্ণ কৰে। অসমত এতিয়াও প্ৰায় 60 লাখ মানুহে দ্বিতীয় ড'জৰ ভেকচিন লোৱা নাই। অহাকালিৰ পৰা আমি সেইটো মিছন মোডত যাম যাতে আমি 20-25 দিনৰ সেইটো ভেকচিনেশ্যনটো শেষ কৰিব পাৰোঁ। 15-18 বছৰৰ ল'ৰা ছোৱালীখিনিৰো ভেকচিনটো জানুৱাৰী মাহত প্ৰথম ড'জ, ফেব্ৰুৱাৰী মাহত দ্বিতীয় ড'জ আমি শেষ কৰিব খুজিছোঁ
যাতে পরীক্ষা আদিটো বিশেষ সমস্যা নহয়, 9, 10, 11, 12 লৰা ছোৱালীও যাতে স্কুল কলেজত আহি থাকিব পাৰে। এইখিনি আমাৰ এটা আপাতত প্ল্যানিং। তাৰ মাজত অলপ হয়তো কার্ফিউ টাইমটো আগুৱাব, হয়তো অলপমান গ্যাদারিংবিলাক বন্ধ কৰিব লাগিব, যে আমি যেনেকে আজি এটা মুকলি মনে ঘূৰি আছো যে 5,000 গোট খাইছে, 10,000 গোট খাইছে, মাস্কখন হয়তো আমি আকৌ পিন্ধা প্ৰেক্টিচ কৰিব লাগিব। অকণ অকণমান হ'ব, কিন্তু জীৱন আৰু জীৱিকা এই দুইটাই যাতে চলি থাকে, সাধাৰণ মানুহৰ যাতে উপাৰ্জনৰ প্ৰতি কোনো ক্ষতি নহয়, সেই দিশটো আমি চাব লাগিব। কাৰণ যোৱা কোভিড ঢৌত আমি দেখিছোঁ যে দুখীয়া মানুহৰ বহুত ক্ষতি হৈছে। আজি আমাৰ উদ্দেশ্য আছিল যে প্ৰধানমন্ত্ৰী আৱাস যোজনাত একেলগে নিৰ্মাণ কৰা ভাৰতৰ ভিতৰতে আটাইতকৈ ডাঙৰ কলনীটোৰ কাম আৰম্ভ কৰা। তাৰ লগত থাৰ্মেলত যোৱাৰো কথা আছিল, কাৰণ থাৰ্মেলত আমি আৰু 150 মেগাৱাট বিদ্যুৎ উৎপাদনৰ এটা বৃহৎ আঁচনি লৈছোঁ। কিন্তু সন্মানীয় বিধায়ক তৰংগ গগৈ মাতৃৰ বিয়োগ হোৱাৰ বাবে এই কাৰ্যসূচীকেইটা আপাতত মই স্থগিত ৰাখিছোঁ। এই মাহৰ শেষৰ ফালে বা ফেব্ৰুৱাৰীত মই আকৌ এবাৰ আমাৰ মাইক্ৰ' ফাইনেন্সৰ লোনৰ কাৰণে মই তিনিচুকীয়াত আহিমেই, গতিকে সেই সময়তে আকৌ এবাৰ নামৰূপত বা নাহৰকটীয়াত কৰ্মসংঘৰ অধিৱেশনৰো এইমাত্ৰই মই পদাধিকাৰসকলৰ লগত, পদাধিকাৰ আৰু বাকী কৰ্মকৰ্তাসকলৰ লগত কথা পাতিছোঁ। যদি কোভিডে গুৰুতৰ ৰূপ ধাৰণ কৰে তেতিয়াহ'লেতো অধিৱেশন কিছু পিছুৱাব লাগিব, কিন্তু যদি মেনেজেবল পজিশ্যনত থাকে তেতিয়াহ'লে আমি কৰি দিম। গতিকে দেখা যাওক, কেইটামান দিন মই 15 তাৰিখলৈকে অপেক্ষা কৰিব কৈছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ' আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।